বিগত ভুল হৈছে সমষ্টিটো বিলুপ্তিকৰণ নহয় 126টা সমষ্টি থাকিব কিন্তু সমষ্টি এটা সমষ্টি বিলুপ্তিকৰণ সকলো মানুহে ভোটাধিকাৰ সাব্যস্ত কৰিব পাৰিব যদি কোনোবা অঞ্চলৰ মানুহ ভোটাধিকাৰ সাব্যস্ত কৰিব নোৱাৰিলে তেতিয়াহে সমষ্টি বিলুপ্তিকৰণ হয় গতিকে এইটো যিহেতু নিৰ্বাচন আয়োগে নিৰ্বাচন আয়োগৰ এইটো দায়িত্ব আছিলে বা ডেলিমিনেশ্যন কমিটিৰ দায়িত্ব আছিলে সমগ্ৰ ভাৰতবৰ্ষতে সমষ্টি পুনৰুদ্ধাৰ হৈছিলে আমাৰ অসমত হোৱা নাছিলে আৰু ডিলিমিনেশ্যন কমিটি ভংগ হোৱাৰ পিছত নিৰ্বাচন আয়োগক দায়িত্ব দিছিলে নিৰ্বাচন আয়োগে সংবিধানৰ গণ্ডীৰ আধাৰত আইনৰ আধাৰত তেওঁলোকে এইবাৰ নতুনকৈ সমষ্টি পুনৰুদ্ধাৰ কৰিব গৈছে আমাৰ কথা হ'ল আমি যদি ভোটাধিকাৰ সাব্যস্ত কৰিম গতিকে সমষ্টিৰ নাম কি হয় নহয় সেই ডাঙৰ কথা নহয় কাৰণ কি আজিৰ উদাহৰণ দিয়ে মই কওঁ যে আজি ধৰক বৰপেটা জিলাৰে পূৰ্বতে দুটা সমষ্টি আছিলে এটা হৈছে বৰপেটা ছাউথ এণ্ড বৰপেটা নৰ্থ গতিকে তাৰপিছত আহি আহি বেলেগ বেলেগ সমষ্টি নামাকৰণ পালে এতিয়া আমাৰ আৰু প্ৰায় 10 বছৰ পিছত আৰু সমষ্টি পুনৰুদ্ধাৰ হ'ব তেতিয়া হয়তো সমষ্টিৰ সংখ্যা বাঢ়িব আৰু তেতিয়া সমষ্টিৰ এলেকা হয়তো সংশোধন হ'ব পাৰে বেলেগো হ'ব পাৰে গতিকে এইটো কণ্টিনিউয়াছ প্ৰচেছ এইটো লৈ পেলাই তেনেকুৱা ধৰণৰ কোনো ধৰণৰ কথা নাই আৰু মানুহ এইটো লৈ পেলাই বিভ্ৰান্ত হোৱাৰ কোনো প্ৰয়োজন নাই নিৰ্বাচন কমিশ্যনে যি কৈছে ভালৰ কাৰণে কৈছে না না সমষ্টিৰ নামত পৰিচয় গঢ় লৈ উঠা কথা চাওক আজি ডক্টৰ ভূপেন হাজৰিকা ডাঙৰীয়াই তেওঁতো নিৰ্বাচন অংশগ্ৰহণ কৰিছে তেখেতে পাৰ্টিকুলাৰ সমষ্টিত ক'ৰবাত যে সমষ্টিৰ গঢ় লৈ উঠিছে ঠিক তেনেকৈ দেখিছোঁ ফকৰুদ্দিন আলী আহমেদ দেখিছোঁ যে পাৰ্টিকুলাৰ সমষ্টি বুলি তেওঁ গঢ় লৈ উঠিছে নেকি তৰুণ গগৈক আমি দেখিছোঁ পাৰ্টিকুলাৰ সমষ্টি গঢ় লৈ উঠিছে নেকি আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই পাৰ্টিকুলাৰ সমষ্টি বুলি গঢ় লৈ উঠিছে নেকি শিশু ফুকন আছিলে জালুকবাৰীত তেওঁ জালুকবাৰীত গৈ নিৰ্বাচন অংশগ্ৰহণ কৰিছে ঠিক তেনেকৈ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া লখিমপুৰত নিৰ্বাচন খেলিছে মৰাণত নিৰ্বাচন খেলিছে গতিকে এনেকুৱা কথা নহয় প্ৰদ্যুৎ বৰদলৈ তেওঁ মাৰ্ঘেৰিটাৰ ল'ৰা আহি নগাঁৱত খেলিছে গতিকে সমষ্টি তেনেকুৱা কথা নাই যে সমষ্টি বুলি গঢ় লৈ উঠে আমাক ভগৱানে জন্ম দিছে ৰাইজৰ হকে কাম কৰাৰ কাৰণে আৰু মনত কষ্ট নিদিয়াৰ কাৰণে জন্ম দিছে ৰাইজৰ হিতৰ কাৰণে কাম কৰা জন্ম দিছে অসমত বা ভাৰতবৰ্ষত য'তেই থাকিলেও আমি কাম কৰিব লাগে সেইটোৱে সমষ্টি গণ্ডী বুলি কথা নাই সমষ্টি মই গণ্ডী পাৰ্টিকুলাৰ গণ্ডীটো মই সেইটো বিশ্বাস নকৰোঁ অসমত য'তে কাম কৰিব পাৰি ভাৰতবৰ্ষতে 2026ত সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ব তেতিয়া আৰু হ'ব কথা নাই তেতিয়া আৰু হ'ব তেতিয়া আৰু হ'ব আমি যিটো পাবলগীয়া আছিল যিটো প্ৰাপ্য আমি প্ৰাপ্যৰ পৰা কিয় বঞ্চিত হ'ম যিহেতু আমি এক মহান ভাৰতৰ আমি অংগ অসম গতিকে যিটো কাম ওৱান কাৰ্ড ওৱান নেশ্যন কাৰ্ড কৰিছে গতিকে ঠিক তেনেকুৱাকৈ ডেলিমিনেশ্যন সমগ্ৰ ভাৰতবৰ্ষতে হোৱাৰ পিছত আমাৰখিনি বাকী আছিলে গতিকে আমি সেইখিনি কৈছোঁ ডেলিমিনেশ্যন হ'ব লাগে গতিকে হোৱাৰ ক্ষেত্ৰত আৰু হ'ব কথা নাই আৰু ফলে ক্ষতিটোতো আমাৰ কি আছে আমাৰ ক্ষতিটো তাত কি আছে আমাৰতো ক্ষতি নাই 2026ৰ পিছত হয়তো আৰু প্ৰচেছ আৰম্ভ হ'ব আৰু সেইটো শেষ হওঁতে হওঁতে টাইম লাগিব এইবাৰ চাওক না না এতিয়া চাওক এতিয়া আমি ভাৰতীয় জনতা পাৰ্টি বা মিত্ৰজোঁট আমি ৰাইজৰ হৃদয়ত আছোঁ ভাৰতবৰ্ষৰ ৰাইজৰ হৃদয়ত আছোঁ অসমৰ ৰাইজৰ হৃদয়ত আছোঁ গতিকে আমি এইবোৰ কাজ চাজি কৰিবলৈ কি প্ৰয়োজন আছে